মুভি বনাবলে দিছে আৰু কি লাগা মুভি বনাই আছে আপুনি বাল খাবলে মন চুকাতে আহি খিলাই দিব আপটিকে পাঁচিঙা আখুন মাথা কাটি কিনে আহে মানুহ আছে দে মখান আকা মানুহ খাম্বি কম হেল্ল' সবকে মৰম কৃষ্ণা সালাম আগে জনাই দি আছে আজি একদম খুশি আৰু মই এদি ভাই একজন লগতে আহি আছে ভাবনা কৰি থাকিছে একবাৰ তো লগ পাব না ইছলাম মৰম ব্ৰা আজি এদি আহি আছে এইটো কাৰণে আপোনাৰ আমি জানি যাব একদম টেলেণ্টেড ভাই একটা আছে না নি পচান মহিলা পচা নিচিনাই আছে ক'বলৈতো তো আজি তাই ওচৰতে আহি আছে এইটো পৰা আপোনাৰ লগতে তাই কিনা কিনা আছে মই আপোনাক অলপ কৈ দিবলৈ মন আছে এইটো নিচিনা বেছি টাইম ৱেষ্ট নকৰিব মই যোন না আৰু পাত কথা কৰিব হ'লে আপুনি একবাৰ মই লগা ফেমিলি মেম্বাৰ্ছ না তাতে ককাই ভাই দিদি বইনী খান বিচাৰ আছে তাহানকে কিবা একটা উইছ কৰিছে আপিতো কিনা আছে উঠি যাবি ৱেষ্ট কান কিনা আছে পালি থাকিবলা ঠিক আছে এতিয়াৰ পৰা মই তাইকে একটা দুটা কুইজিন সুধিবলৈ মন আছে ইছৰ পৰা তাইকে কিমান টেলেণ্ট দিকে আছে আজি মই চব এইটো ৰিভিল কৰিব আৰু জানিব জানিবলৈ দিবলৈ মন আছে এইটো কাৰণে মই কৈলেতো মিষ্টেক হ'ব পাৰে না এইটো কাৰণে আপুনি নিজৰ পৰা আপুনি লগা নাম কি আছে আৰু কি বস্তি আছে আৰু স্কুল কোনদি পঢ়ি আছে একবাৰ কবি দে ফাৰ্ষ্ট নাম কবি এইটো বস্তি আৰু ট্ৰাইব মোলা নামটো আপুথং আছে টিকা আছে মই গভৰ্ণমেণ্ট হাই স্কুলতে পঢ়ে মোলা বস্তিটো কে চামিলেছ আছে আচ্ছা আৰু স্কুলটো গভৰ্ণমেণ্ট হাই স্কুল কিবা লগা আৰমাই দাৰোগা পাতৰ তাতে গভৰ্ণমেণ্ট স্কুলতে ক্লাছ কিমান আছে থ্ৰী ক্লাছ থ্ৰী না আৰু ইয়াতে কোনজন বহি আছে তিতি মজুন তিতি দুজন তইটোতো ফাৰ্ষ্ট ইয়াৰ আছে তই এতিয়া ছিংগলি তাইক সুধিবলৈ মন থকাটো একদম গুড নিউজ আছে তাই ৱাইৰেল হৈ যাব গ'লে মানে কি লাভ ভিডিঅ' দেখিছিলে একটা একদম আপুনিকে মানুহৰ পৰা জানিবলৈ পাৰাটো এইটো ডিমাপুৰ টু দিয়ে না তাহান পৰা আপুনিকে কেনে হ'ব না আপুনিকে জানিবলৈ পাৰিছে এনেই ধামালি কৰি কৰি না আচ্ছা কিলা ধামালি আছে কৈছে এইটো ইলেকশ্যন লগা থাকিছে না তো কি কৈছিলে আপুনি তাতে মোলা ছাতি বা চকক কৈছে অঁ আচ্ছা আচ্ছা তো দাদীৰ পৰা একদম তাইকে ৰাস্তা খুলি কিনে ব্লেছিং হোৱা লগা আছে এইটোৰ পৰা মই এনেই ডিমাপুৰ টু দে তাহান ওপৰ দিবি ঈশ্বৰে আপোনাক এনেকৈ ব্লেছ কৰিব লগা জনাই দি আছে আৰু এতিয়া এইটো একলা নহয় তাই এতিয়া নাগামিজ শ্বৰ্ট মুভি তাদিবি তাহান বেছি কাম কৰি না আছে না দুইটো কাৰণে এইটো একবাৰ সুধিবলৈ মন আছে কি না হ'গে না আপুনি এইটো চান্সটো পাইছে আৰু কোনবাৰ আপুনি কিনা এইটো মুভি বনাবলৈ দিছে আৰু কি লগা মুভি বনাই আছে আপুনি অলপ কৈ দিবি দে ছাৰ আটাই ছাৰ আটাই না কি মানুহ আছে দে নাজানে নাজানে আচ্ছা কবি একো নাই আৰু কি লাগ কি লাগা মুভি আছে নাকামিজ ফিল্ম মইতো পুতমাছ মানুহ হয় না আচ্ছা আচ্ছা তো আপুনিতো বাচ্চাৰ কাৰণে লৈছে না নহ'লে কি লগা চিন দি লৈ কিনে আছে আপুনি বাচ্চা বাচ্চা না কোন কোন লাভ বাচ্চাৰ কাৰণে লৈ না আছে চেম লাভ বাচ্চা হয় না অঁ চেম লাভ বাচ্চা আৰু এইটো ফিল্মটো কেতিয়া ৰিলিজ কৰিব আপুনি জানি আছে নাই নাজানে আচ্ছা আৰু আপুনি এইটো মুভি বনাবলৈ বেৰাটো কোনটো কোনটো জেগাতে আৰু কিনা কিনা বনাই আছে ভাল লাগিছে নাই লাগিছে লাগিছে না আচ্ছা আপুনি তাতে বদমাছ না বদমাছ মানুহটো তাতে আপুনি কিনা এক্টিং কৰে ক'বলৈ পাৰিব না নাই নাপাৰে না আচ্ছা আৰু এইটো মুভিটো আপুনি নিজৰ পৰা একবাৰ বি চাইছে নাই বনাবিছে দে জানাই জানাই না আচ্ছা শুনি আছে তো এনেই ছাৰ আটাই তাইক একদম খুচি পাইছে তাই ভাই আপুনি উঠাইছে না ছাৰ তাইৰ পৰা না তো তাইকে আপুনি কি ক'বলৈ মন আছে থেংক্স থেংক্স খালী দুহে একদম খুচি পাইছে কবি না খুচি পাইছে তো ছাৰ আটাই তাইকে একদম খুচি পাই আছে এনেই মই লগা চাইড পাবি আপুনিৰ পৰা এনেই পাচাঙিনিকা ৰোল প্লে কৰিবলৈ দি কিনে ইমান ভাল পৰা তাইকে অপৰচুনিটি দিয়াৰ কাৰণে আৰু এইটো মুভিটো কিমানবাৰ যাইছে আপুনি শ্বুটিং তিনিবাৰ তিনিবাৰ আচ্ছা তো মই বি আশা আছে তাতে এনেই তাহান মুভিটো ভাল হ'ব কৈ নাই এক্সপেক্ট কৰি আছে তাহান কেতিয়া ৰিলিজ কৰিব এইটোতো ক'ব নাপাৰে সেইটো কাৰণে মই আছোঁ বি নাগামিজ মুভি বনাখান ইয়াতে মিষ্টাৰ আপুথং তাই বি তাতে এড কৰি আছে তো তেওঁৰ একদম ব্লেছেছ আৰু একদম খুচি লগা কথা আছে সেইটো কাৰণে প্ৰাণাদে ছাপৰ্ট কৰি কৰি দিবলৈ কাৰণে এইটো বি কৈ দি আছে এণ্ড দেন এতিয়া তাই এইটোৰ লগতে আৰু বি গানা বি কৰি গৈ আছে ৰেপ খান বি মাৰি গৈ আছে নাগামিজ লগা হ'লে বি আৰু হিন্দী পাৰে নাপাৰে হিন্দী নাই না ঠিক আছে তো নাগামিজ আৰু তাৰ লগত কথা ডাইলগ খান তাই ৰেপ মাৰি কৈ আছে সেইটো কাৰণে একবাৰ আপুনি
viewers kan bishi manu ra sa ase na abuni aru bishi manu khushi bai do na abuni jokes bi koru pare aru bishi talented ase edu bra ai do gana bi ekbar abuni ki pare rap mari sabi de chalo idu dhurbe aru mari yat fitare marbo to yedi koru kilo in mari sabi na buye na koru kum mari be a chalo a munye jokti do to yedi lagai dibo de আসি আমি একটা নাকামানু চকরা দি ব্লক কহিমাতন জনম হলা চাকা আমার লাকা পেট পড়া ওলা বলে টাইম দে নাকামানু কুন্দু পক্ষি কেনা উলাইছে কতি কতি চাই আজ সব মানু বাবু কায় মোখান লাকা মাগি কামরে পিছি মরম গ্রিস সবচি ফল কাবলে মন চুকাতে আহি পি খিলাই দেবো আপতিকে পঁসিঙা আখুন সাই সাবি খুন পিছে পড়া আইছে সব কে হেলা বলে মাক সঙ্গে ইতু কানা হুনি কেনা সব মানু আহি পি দেখাই দিব আমি কান নাকা মানুহ কি আছে পাৰ মানুহ কি কি কবি ইটো মন মই কি কাই তাকান লাগি যায় মাথা কাটি কেনে আহে মানুহ আছে দেই মোখান নাকা মানুহ খামবি কমদি নহয় দেই নাকা মানুহ নাগা মানুহ হুই নাগা মানুহ নাগা মানুহ হুই কি কোৱা নাগা কি কোৱা নাগা আমি নাকা মানুহ আছে দে আছে দে মই ইমান থাকি পাৰে আই কংগ্ৰেচুলেশ্যন আই চাবি না পাচাও লিবি ইমান টেলেণ্টেড তো এইটো ওপৰত আৰু কি দেখাব হৈছে ইমান ভাল ৰ তাই ফিল্ম বি বনাই আছে এইটো ওপৰত আৰু তাই ৰেপ বি মাৰি আছে এইটো ওপৰত মই আজি এইটো ক'বলৈ মন যাছে আপুনি কোনোবা তাইক মদত দিবলৈ মন যাছে স্পনচৰ খান গানা দি কোন কোনটি ওলিবি মৰম কৰিকিনা আপোনাক তাইক মদত কৰি দিবি দে তাইলৈ এড্ৰেছ খান বি মই লগতে কমেণ্টছ কৰিছোঁ ক'লে মই দিব পাৰে এনেকুৱা পাচা খান এনেকুৱা টেলেণ্টেড এইটোতো একদম আচৰিত আছে হিন্দী কথা অলপি পাৰে নাপাৰে আপুনি নাপাৰে একো নাই প্ৰব্লেম নহ'লে বেছি ভাল তাই গানা কৈছে যদি তাই পাচা অলিবি হয় চৰম বি লাগে কৈছে অলিবি যদি বেছি মানুহৰ পৰা চাগে না আছে একবাৰ দেখাই দিবি কেমেৰা ইপৰা এনেকুৱা ৰং শুনা হয় বেছি মানুহ আছে আছে এবাৰ দেখ হয় যদি ঘৰ লাইন ফটা আছে দেই এদিনা চব আমি ককাই ভাই কান্দি বহ লগা আছে তো ইটো লগা ওপৰ দিবি তাই এইটো আপুথংটো ইমান ভাল তাই গানা কৰিব পাৰিছে মানুহ লগা ওচৰতে ফেচ কৰি কিনা তো বেছি মই আশা আছে আহিব লগা দিন দিবি একদম ভাল কৰিব না আৰু মানুহ ভাবি আপুনি মদত কৰিব প্ৰাণা কৰি থাকিব আৰু আপুনি মই লগা ভিউৱাৰ্ছ খান ফেমিলি মেম্বাৰ্ছ খান লগতে আপুনি আৰু কিবা কিবি ক'বলৈ মন আছে নাই আৰু আপুনি লগা ফ্ৰেণ্ড খান থাকিব না আপুনি লগা ছাতি চানি খান লগত দিবি না এইটো আপুনি কিবা মেছেজ এটা কবি না নতুন আছে ক'লে ছাবস্ক্রাইব কৰি দিবি স্কিপ না কৰি না চাবি এইটোৱে আছে আৰু তাই একদম স্মাৰ্ট আছে মানে এতিয়া তাইলা দিদি আৰু তাই যোনে বহি আছে কৈছে এতিয়া ঘৰ ভাড়া দে এইটো কাৰণে আৰু চেনেল বি আছে কৈছে না আপুনি লগা না তো চলাই আছে না আজিকালি না চলাই আচ্ছা ঠিক আছে একো নহয় বেছি ব্লেছিং পাইছে আৰু আপুনি লগা কি কয় আপুনি লগা ফ্ৰেণ্ড খান কি এটা মেছেজ দিবি না চৰম নকৰিবি দেই নহ'লে কিবা এটা এইটোহান এটা মেছেজ দি চাবিতো মই লা চাদি তো কি দিয়া জলদি আহিবি মই তুমি ভিডিও বনাব তাইলা চাদি দেখি থাকিছে গ'লে জলদি আগে না ভিডিও বনাবি দেই আপুনি দুজন তো একদম খুশি পাইছে ইমানেই হ'ব ঈশ্বৰৰ পৰা বেছি ব্লেছ কৰিছে না আজি লগা দিনটো তো মই লগা ফেমিলি মেম্বাৰ্ছ উইচন আহিবি উঠিবি চাবি পাচা একটা ঈশ্বৰৰ পৰা এনেকুৱা ব্লেছ কৰাটো একদম আচৰিত আছে এইটো কাৰণে মহান কোন কি মদত কৰিবলৈ পাৰে মদত কৰি দিবি না তাই একলা নহয় বেছি আলাক আলাক জাগা দিবি থাকিব পাৰে এনেকুৱা টেলেণ্টেড পাচা খান এইটো কাৰণে মহান ৰিভিল কৰিব নাপাৰা নাজানা কাৰণেই আছে হ'লিবি এনেকুৱা জানিয়া খান তাক তিদৌ আমি খান লৈ কিনে মদত কৰি দিবি কৈ না এইটো কৰি আছে মই একো মদত দিবলৈ পাৰা নাই এইটো পৰাই মই তাই লগা টেলেণ্ট খান আপোনাৰ ওপৰত অলপ দেখাই দিবলৈ আৰু তাই স্পেচিয়েলি নাগামিজ ফিল্ম দিবি তাই ৰোল প্লে কৰি না আছে এইটো খান চব বি কেতিয়া ৰিলিজ কৰি আছে আমি খান চব বি আৰু এইটো ৰখি কিনে প্ৰাণা কৰি থাকিব না এইটো কৰি আছে আজিলা ভিডিঅ' ইমান এং কৰি আছে আৰু নতুন ভিডিঅ' দে লগ নকৰা তাক আমি চব একজন এজন কাৰণে প্ৰিয়াৰ ছাপৰ্ট কৰি থাকিব এইটো কৰি আছে থেংক ইউ এণ্ড গড ব্লেছ ইউ আৰু বাই বাই কৈ দিবি বাই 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 মন উদুবৰাই আছে ইন ৰিভিউ লৈ খতম হয় না মন যা আছে দেই দে বোলা মাইকী বোলা মাইকী মই আৰু ক্যামেরাম্যান মিস্টার আথরং মিস্টার নোবার্ট মিস্টার নোবার্ট নাম গালদি কইছে তুই না সরি সরি একদম থ্যাঙ্কস রে তাই হতাই মই লাগ ভিডিও দে তাই ক্যামেরা তাই শুট কোঠে একদম খুশি হইছে আর ইয়াতে টিভি নাগা টিভি সরতে আস নাগা টিভি তো একদম খুশি হইছে থ্যাঙ্ক ইউ আর ইয়াতে ও তো মিস্টার আপুথং ইন রিভিউ শর্ট ইন রিভিউ লাগিনা কথা হইছে তো এইটু আছে যায় আছে মগন থ্যাঙ্ক ইউ এন্ড গড ব্লেস দে বাই বাই গুড বাই বাই এটা তো না গুন্ডাই রে